নমস্কার, মই ডেইজি। আপোনালোক সকলোকে মোৰ আন এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। বতৰটো ইমান বেছি ঠাণ্ডা পৰিছে, ৰাতি বৰষুণ দিলে যোৱা নিশা, এতিয়া অকণমান ৰ'দটো ওলাইছেহে। বেটীৰ কাপোৰখিনি ৰাতিপুৱাই শুই উঠি ধুই ল'লোঁ, নহ'লে নুশুকাবই। বতৰটো যিহেতুকৈ ডাৱৰীয়া ডাৱৰীয়া কৰি আছে, বৰষুণ দিওঁ দিওঁ দিবই চাগে, ৰ'দটো ওলাওঁ নোলাওঁকেহে ওলাইছে অকণমান। ৰাতিপুৱাই শুই উঠি ভাত পানী খাই ল'লোঁ, এতিয়া 11টা বাজিছে, মানে গোটেই কামখিনি কৰি আজৰি হৈ ল'লোঁ। এতিয়া বেটী অকণমান দেৰি শুই আছে, তাইৰ টোপনিটো ইমান পাতল, পটক পটককৈ উঠি যায়, একো বেছিকৈ কাম কৰিবই নোৱাৰোঁ মই। আৰু ভিডিঅ'বোৰ ভালকৈ বনাবই পৰা নাই, তাইৰ লগতে লাগিয়ে থাকোঁ। দিনটো কি কি কৰোঁ অকণমান অকণমান ভিডিঅ' সহায়েৰে আপোনালোকক দেখাই গৈছোঁ, তো আপোনালোকে মোক ছাপোৰ্ট কৰি যাব। আৰু মোৰ চেনেলত যদি নতুন হয় তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, একেবাৰে ফ্ৰী হয়। তো ছাবস্ক্ৰাইব কৰাত কিয় দেৰি কৰিছে, প্লিজ ছাবস্ক্ৰাইব কৰি দিব। তো বলক আজিৰ ভিডিঅ'টো লৈ আগবাঢ়ক, দিনটোত কি কি কৰি আছোঁ অলপ অলপ দেখাই যাম আপোনালোকক। লগতে বেটী সৰু সৰু অকণমান অকণমান মুহূৰ্তবোৰ, তাই হাঁহি ধেমালিবোৰ আপোনালোকৰ লগত শ্বেয়াৰ কৰি যাম। তাইকো আপোনালোকে আশীৰ্বাদ কৰিব, তাই যাতে ভালকৈ ডাঙৰ দীঘল হৈ যায় সুস্থভাৱে। আৰু যিহেতুকৈ এইকেইদিন ইমান বেছি ঠাণ্ডা পৰিছে, তাইৰ চৰ্দি লাগি গৈছে, ৰাতি এনেই ঠিকেই থাকে কিন্তু পিছনিশা হ'লে বোলে নাকটো সোপা মাৰি ধৰাৰ নিচিনা লাগে, নাকটো ফেচফেচাই থাকে তাই, বহুত প্ৰব্লেম হৈ গৈছে। আৰু কান্দে শুবলৈ নোৱাৰা নিচিনা হৈ যায় নাক সোপা মাৰি ধৰিলে। আমাৰ এতিয়া চৰ্দি লাগিলে আমাৰ ডাঙৰ মানুহবোৰে কেনেকুৱা লাগে, তো সৰু হয় তাই, অকণমানি হয় যিহেতুকৈ, তাইও অলপ বেছি কষ্ট পায়। ডক্টৰক দেখালোঁ, ডক্টৰে এইটো দিব কৈছে নেজিভিয়ন এছ, এইটো ডেইলি দিনটোত 7 বাৰমান দিব লাগে। আৰু এইটো গৰম পানীত অলপ সময় ৰাখি দৰৱখিনি গৰম কৰি দিব কৈছে, ঠাণ্ডা ঠাণ্ডা চেঁচাকৈ দিলে তাই অকণমান কষ্ট পাব সেইকাৰণে। তো এইটো দি আছোঁ সেইকাৰণে, এইকেইদিন অকণমান ভাল পাইছে তাই। আৰু আপোনালোকে সকলোৱে মন কৰিছে চাগে মোৰ এইডোখৰ অৱস্থাটো, নাকৰ আধাটো কাট খাই যোৱা নিচিনাই লাগে ভিডিঅ'টোত, এইটো স্তৰ পৰিছে, কিবা পিতৃহাৰ মাতৃহাৰা এনেকেদৰে কিবা স্তৰ পৰে বুলি কয়, তো মোৰো পৰিছে। সেইকাৰণে এইডোখৰ এটা লাইন নিচিনা হৈ গৈছে ক'লাকৈ, এইটো ভিতৰৰ পৰা হৈছে, সেইকাৰণে মই একো কৰিব নোৱাৰোঁ, ইয়াক একো কৰি ভাল নহ'ব, ইয়াৰ কিবা সকাম পাতিব লাগে, ভকতৰ ওচৰত জনাব লাগে বুলি কয়। তো মোৰো যেতিয়া চোৱাইছিলে, বেটীৰ নাম চোৱাইছিলে, তেতিয়া কৈছিলে এইটো মাতৃহাৰা আছে বুলি, সেইকাৰণে ইয়াত এটা লাইন দেখিছে আপোনালোকে ভিডিঅ'টো, এইটো ক'লাকৈ এটা লাইন বহি গৈছে, যিটো সুদিৰ দিনাখন আমি ভকতৰ ওচৰত জনাইছিলোঁৱে, কিন্তু যেতিয়া তাই অন্নপ্ৰসন্ন হ'ব, মুখত ভাত দিয়া হ'ব, তেতিয়াহে তেতিয়ালৈকে এইটো থাকিবই বুলি কৈছে, তাৰপিছতহে এইটো ভাল হ'ব। সেইকাৰণে এতিয়া একো কৰিবই নোৱাৰোঁ। আৰু প্ৰেগনেঞ্চিৰ পিছত মুখখনো পূৰা দাগি দাগি হৈ গৈছে, কি কৰোঁ ক'বই পৰা নাই, কিবাকিবি কৰিব লাগিব, টাইমে পোৱা নাই, সঁচা কথা ক'বলৈ গ'লে টাইমেই পোৱা নাই। চাই থাকক কি কি কৰি আছোঁ। আৰু প্ৰেগনেঞ্চিৰ পিছত বহুতকেইটা প্ৰব্লেম হৈ যায় মোৰ ক্ষেত্ৰত, কি কি প্ৰব্লেম হৈছে মই ক'ম বাৰু, এতিয়াই কৈ দিছোঁ বাৰু এইটো ভিডিঅ'তে, যাতে এইটো চেপ্টাৰ খতম হৈ যাওক। তো প্ৰেগনেঞ্চিৰ পিছততো সকলোৱে গম পায়েই, বিষটোতো থাকেই অলপ হ'লেও, সেইটো গম পাই যায় কিমান দিনলৈকে বিষটো থাকেই, সেইটো নৰ্মেল হৈ যায়, সকলোৱে গম পায়েই, সকলো মহিলাই। তাৰপিছত যিটো পিঠিৰ ৰাজহাড়ডালত বেজী দিয়া হয়, তাৰ সেই পিঠিৰ বেজীটোৰ কাৰণেও বহুতখিনি বিষ হয় পিঠিৰ কঁকালটো, আৰু যেতিয়া বেটীক লৈ থকাও হয় পেটটোতো বেছি হেঁচা পৰে, তো চিজাইন হয়, নৰ্মেল যিহেতুকৈ নহয়, তো পেটতো অলপ হেঁচা পৰিলে পেটটো অলপ বিষ হয়, মোৰো সেনেকুৱা হৈ গৈছে। আৰু তাৰপিছত হস্পিটেলৰ পৰা অহাৰ পিছত মূৰৰ বিষটো অলপ হৈ গৈছে, কাৰণ পানীটো খোৱা মোৰ কম হৈ গৈছে,
पानी खाबले एक्चुअली मैं टाइमे नोपुआ निसिना हो गसु टाइ लगन लागि थाकोते जिमान किने पारो रातिपुआ आरो भात खा टाइमत खुआ होइसे आरो माने पानी खाऊ बुली एनके लय किने खुआ होय नाय हेतु कारणेओ होइसे कारण एतु टाइमत पानी तो बहुत बेसी दरकार होय जेतिया प्रेगनेंस होय थाके तेतिया जिमान किने पानी दरकार होय एतु समय तो पानी तो दरकार होय कारण बेबीटोय गाखी खाय थाके हे कारणे मोरो एतु कारणे सगे মূৰ বিষটো অকণমান হৈ গৈছে মানে অলপ কমজোৰ অনুভৱ নিচিনা হৈ গৈছে কমজোৰ হৈ যোৱা নাই বাৰু তো পানীটো নাই খোৱাৰ কাৰণে কিন্তু এতিয়া পানীটো অলপ অলপ খাবলৈ লৈছোঁ টাইম উলিয়াই হ'লেও আৰু ঠাণ্ডা বতৰ ঠাণ্ডা পানীটো খাব নোৱাৰোঁ পটককৈ চৰ্দি হৈ যাব সেইকাৰণে আকৌ গৰম পানী লৈ কিনি গৰম পানী খাবলগীয়া হৈছে আৰু তাৰপিছত মোৰ চুলি সৰা প্ৰব্লেমটো বহুত হৈ গৈছে কাৰণ ঠাণ্ডা যিহেতুকৈ চুলিখিনি ডেইলি ধুব নোৱাৰোঁ বা এদিনৰ মই এদিন ধুব নোৱাৰোঁ সপ্তাহত দুদিন বা এদিন এনেকৈ ধোৱা হৈছে কাৰণ ঠাণ্ডা মোৰ ঠাণ্ডা লাগিলে মাইনাজনীও ঠাণ্ডা লাগি যাব সেইকাৰণে মোক যিহেতুকৈ গৰম দেহাটো গৰম কৰি ৰাখিবলগীয়া হৈছে তো মোৰ চুলিখিনি ধুলে মানে গোটেই ৰাতি ৰাতিপুৱা ধুলে বোলে পিছদিনাখনলৈকে অলপ ভিজা ভিজা হৈয়ে থাকে নুশুকায় মানে পটককৈ সেইকাৰণে মাথাটো ঠাণ্ডা হৈ যায় আৰু মাথাটো ঠাণ্ডা হৈ থাকিলে গোটেই দেহটো ঠাণ্ডা ঠাণ্ডা লাগি থাকে সেইকাৰণে চুলিখিনি বেছিভাগ ধোৱা হোৱাই নাই আৰু সেইটো কাৰণে চুলি সৰা প্ৰব্লেমটো বহুত বেছি হৈ গৈছে মোৰ কি কৰোঁ ক'ব পৰা নাই কালি হাজবেণ্ডক কৈ কিনি এইটো অনোৱালোঁ কেষ্টৰ অইল এইটো আপোনালোকে গম পাইছেই চাগে এইটো না ছিংগুলকৈ ইউজ কৰিব নোৱাৰি যিহেতুকৈ এইটো অলপ ডাঠ হয় আৰু এইটো কৰিলে চুলি সৰা প্ৰব্লেম বহুতখিনি নাইকিয়া হৈ যায় এইটোৰ লগত আপুনি বেলেগ কিবা অইল ইউজ কৰি লগাব লাগিব তেতিয়াহে হ'ব এইটো যিহেতুকৈ আঠা আঠা হৈ যায় তো সেইকাৰণে এইটো মই নাৰিকল তেলৰ লগত মিক্স কৰি কিনি লগাম আপোনালোকক কেনেকৈ ধৰণে লগাইছোঁ মই বেলেগ এটা ভিডিঅ'ত দেখাই দিম বাৰু কিদৰে এইটো ইউজ কৰিব লাগে আৰু এইটো বহুত বেছি ভাল চুলিৰ কাৰণে আপোনালোকে যদি পাৰে এইটো ইউজ কৰিব পাৰে বহুতেই বেছি ভাল মই আগতেও এইটো লগাইছিলোঁ কিন্তু এতিয়া টাইম পোৱা নাই সেইকাৰণে লগোৱা হোৱা নাই আৰু ইন্দুলেখা শ্বেম্পুটো বহুত বেছি ভাল সেইটো সেইটো ঘঁহি থাকিলেও আপোনালোকে যদি ইউজ কৰিব পাৰে এদিনৰ মূৰত এদিন এৰি এদিন যেতিয়া চুলি ধুৱে তেতিয়া তো চুলি সৰা প্ৰব্লেমটো বহুত বেছি নাইকিয়া হৈ যায় এইখিনি কামে মই কৰি আছোঁ আৰু ঠাণ্ডা যিহেতুকৈ পূৰা চুৱেটাৰ মোজা চোজা চব লগাই থাকিবলগীয়া হৈছে নিজৰ গৰম উঠিলেও লৈ থাকিবলগীয়া হৈছে সেইটো কাৰণে তো কেষ্টৰ অইল কোনে কোনে ইউজ কৰি পাইছে প্লিজ কমেণ্ট কৰি জনাব আপোনালোকে আৰু যদি ইউজ কৰি পৰা নাই তেনেহ'লে আপোনাৰ যদি চুলি সৰি আছে তো ইউজ কৰিব কেষ্টৰ অইলটো কেষ্টৰ অইলটো অকলে ইউজ নকৰিব মই আকৌ কৈছোঁ তো বেলেগ অইলৰ লগত মিক্স কৰি লৈ কিনি আপোনালোকে ইউজ কৰিব খুব বেছি ভাল ৰিজাল্ট পায় এইটো ইউজ কৰি কিনি তো আৰু চাই থাকক অকণমান অকণমান দেখাই আছোঁ কি কি কৰি আছোঁ ইমানখিনিয়ে ক'লোঁ আপোনালোকক মোৰ ক'বলগীয়াখিনি তো ভিডিঅ'টো আকৌ আগবাঢ়োঁ আগলৈকে আৰু স্কিনখন মোৰ দেখিছেই বহুত ডাগ ডাগ হৈ গৈছে এইটো বহুত প্ৰেগনেঞ্চিৰ পিছত হয় বুলি কয় আৰু বহুত দিনৰ মূৰত আজি মই আইনিলাৰ লগাইছোঁ দেই বহুত দিন লগোৱা নাছিলোঁ আজি মন গ'ল লগাবলৈ তো লগাই লৈছোঁ বহুতখিনি স্কিনৰ ডাগ হৈ যায় এইখিনি ডাগখিনিও বহুত আঁতৰাবৰ কাৰণে বহুত বেছি প্ৰব্লেম হয় আৰু এটা প্ৰেগনেঞ্চি লেডিবোৰে গম পায় পেটত যিহেতুকৈ ডাগ হৈ যায় এই ডাগখিনি আঁতৰাবৰ কাৰণে বহুত বেছি মুস্কিল হৈ যায় মই এতিয়া এল'ভেৰা জেল আৰু বেবী অইল যোনটো জনচন বেবী অইল ইউজ কৰি আছোঁ অকণমান অকণমান ডাগটো গৈছে কিন্তু ডাইৰেক্ট নাযায় কিবাকিবি ক্ৰীম পোৱা যায় কিন্তু মই এতিয়ালৈকে ইউজ কৰা নাই যদি আপোনালোকে জানে কোনটো ক্ৰীম ভাল পেটৰ ডাগবোৰ যাবৰ কাৰণে প্লিজ কমেণ্ট কৰি জনাব মোৰ বহুত বেছি ডাগ হৈ গৈছে আৰু পূৰা এটা লাইন হৈ গৈছে পেটৰ মাজতে এতিয়া আঁতৰাব পৰা নাই কি কৰোঁ ক'ব পৰা নাই ত
তো আজিলৈ ভিডিঅ'টো ইমানখিনি, আৰু বেলেগ একো নকওঁ। আজি কিবা কিবি দেখালোঁ আৰু প্ৰেগনেঞ্চিৰ যিখিনি প্ৰব্লেম সেইখিনি অকণমান আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। ভিডিঅ'টো বেছি দীঘল কৰিলে আপলোড কৰিবলৈ দিগদাৰ হৈ যায়, মোৰ এডিট কৰিবলৈ দিগদাৰ হৈ যায়, সেইকাৰণে ভাবিলোঁ আজি ইমানখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰি দিওঁ, যিমানখিনি পাৰিলোঁ আৰু যিমানখিনি বস্তু দেখাবলৈ যত্ন কৰিলোঁ। তো জনচন বেবী অইলটো এইটো হয়, ইউজ কৰি আছোঁ মই, আৰু বেবীটোক লগাবৰ কাৰণেও ইউজ কৰি আছোঁ। আৰু তাক যি টি বস্তু লগাই দিয়া নাই, কাৰণ তাই পটককৈ গুটি গুটি উঠি যায় বা ৰঙা ৰঙা হৈ যায় স্কিনটোত, সেইটো কাৰণে। তো ডক্টৰক দেখাইছিলোঁ, ডক্টৰে এইটো লোচন দিছে তাইক লগাবৰ কাৰণে। তাই যিহেতু পূৰা ডিঙিটো এনি টাইম ৰঙাই হৈ থাকে, আপোনালোকক মই দেখাম কি কাৰণে নাজানো, ডিঙিটো এইটো ছাইড আৰু এইফালে পিছফালে এডোখৰ ৰঙাই হৈ থাকে, ভাল নোহোৱাই হৈছে মানে। আৰু তাই গাখীৰ উলিয়াই উলিয়াই দিয়ে, সেইকাৰণেও ডিঙিত পৰে কাৰণে ৰঙা হৈছে নেকি বুলি ভাবিছিলোঁ। কিন্তু ডক্টৰক দেখালোঁ, ডক্টৰেও একো ধৰিব পৰা নাই, স্কিনৰ প্ৰব্লেম বুলি কৈছে, স্কিন ডক্টৰক দেখাব লাগিব বুলি কৈছে। কিন্তু এইটো লোচনো দিছে, তেওঁ লগাই চাব দিছে, যদি ভাল নহয় তেতিয়া স্কিন ডক্টৰক দেখাব লাগিব। তো এইটো মই লগাইছোঁ, লগাই কিনি ভালেই পাইছোঁ, কিন্তু লগোৱা দিনাখনে ভাল হৈ থাকে, আকৌ পিছদিনাখন ৰঙাই হৈ যায়। কিন্তু গাৰ গুটি গুটি যোনবোৰ উঠিছিলে সেইবোৰ টোটেলি নাইকিয়া হৈ গ'ল এইটো লগোৱাৰ পাছত। ডক্টৰে সেইটোৱে দিছে লোচনটো, তাইক লগাই আছোঁ এতিয়া বৰ্তমান। যদি আকৌ বেছি হৈ যায় তেতিয়া স্কিন ডক্টৰক দেখাব লাগিব। তাই একো বেলেগ বস্তু তাই স্কিনৰ চুটেই নকৰে, বেলেগ কিবা কিবি লগাই দিলেই পটককৈ গুটি উঠি যায়। আৰু মিঠাতেলটো একেবাৰে লগাবলৈ মানা কৰিছে, যিহেতুকৈ আগৰ মানুহবোৰে মিঠাতেল দি বিবি মালিচ কৰে। তো প্ৰথমকেইদিন আমাৰ সেনেদৰে মিঠাতেল দি মালিচ কৰা হৈছিলে, সেইকাৰণে বেছি গুটি উঠি গৈছে বুলি ডক্টৰে কৈছে। সেইকাৰণে মিঠাতেল লগোৱাটো পূৰা টোটেলি বন্ধ কৰি দিছোঁ। এতিয়া মাছাজ অইল পায়, মাছাজ অইলটো ইউজ কৰি আছোঁ, এইটো জনচন, এইটো হিমালয় হয় বেবী মাছাজ অইল, এইটো তাইক ইউজ কৰি আছোঁ। আৰু নাৰিকল তেল ইউজ কৰোঁ, আৰু এইটো জনচন বেবী অইল, এইকেইটাই ইউজ কৰি মাছাজ কৰি আছোঁ এতিয়া বৰ্তমান। বেলেগ একো অইল ব্যৱহাৰ কৰা নাই, যদি আপোনালোকে জানে তো। মইতো প্রথম মই একো ভালকে নাজানোৱে, যোনে কৈছে সেইটোৱে ইউজ কৰি আছোঁ, কিন্তু যোনটো তাই স্কিনত নামানে সেইটো ইউজ কৰা নাই, যিখিনি মানে সেইখিনিহে এতিয়া ইউজ কৰি আছোঁ। তো আজিলৈ ভিডিঅ'টো ইমানতে সামৰি দিওঁ, আকৌ লগ পাম নতুন এটি ভিডিঅ' সৈতে। আজিলৈ আহিছোঁ, বাই বাই। অকণমান যদি অকণমান দেখাই লওঁ এইটো ভিডিঅ'ত, নহ'লে মনটো বেয়া লাগিব। তাইক বৰ্তমান শুৱাই ৰাখি থৈ দিছোঁ, পূৰা ধুনীয়াকৈ শুই আছে। পূৰা শুই আছে ধুনীয়াকৈ, সেইকাৰণে তাইৰ ওচৰত বেছিকৈ কথা নকওঁ। তো এতিয়ালৈ বাই বাই।